We are getting live reactions from Assam Health Minister on the fire at the GMCH. Let's listen in. Yar korti pokkhor pra aku eta fire or audit pathaisil shonibare ekhini korar pisot ke report to ami pwa nai yat ki deficit ase due dinote pam pale he kam khani ami jikini jodi koribologa ase tetia hole ami he kam khini kori pelam gotike ami amar phalor pra jikini byabostha lobologia ase agotia koi fire or khetrot jikini লোয়া দরকার হেখিনি প্রত্যেক সময় সময় আমি লৈ আছো কিন্তু এতিয়া গম পাইছো যে এটো শর্ট সার্কিটৰ কারণে হৈছে আৰু ভাগ্য ভাল যে আমি ফায়ার ব্রিগেড আহি পালে সকলোৰে যত্ন ইতিমধ্যে এটা কোঠাৰ পৰা ইয়াক সম্প্ৰসাৰিত নহল আৰু নহয়া কারণে আমাৰ বাকিখিনিত আমি ক্ষতিগ্রস্ত নহাকে থাকিব পাৰিলো জিৰো যথেষ্ট পুৰণা হৈছে ইয়াৰ ওয়ারিং ব্যৱস্থাটো বহুত পুৰণা হৈ গৈছে পুৰণা হোৱাৰ কারণে সেই কথাটোৰ কারণে আমি ফায়াৰ অডিট কৰাইছিলোঁ ইলেক্ট্ৰিকেল অডিটো আমি কৰাওঁ আৰু এইবিলাক প্ৰায় য'ত যি যেনেধৰণে আছে আমি অতি সোনকালে চেঞ্জ কৰোঁ আৰু ইতিমধ্যে সেইখিনি কাম আমি ক'তো কৃত্ৰিমালী কৰা নাই ক'তো হাত ধৰা নাই সেইখিনি পূৰ্ণোদ্যমে সেই ধৰণে কাম কৰোৱাই থকা হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলতে হৈছে লেবৰেটৰীৰ বস্তু সেইকেইটাই হৈছে যিকেইটা মই ক'লোঁ যে এটা মাইক্ৰস্কোপ হৈছে দুটা ফ্ৰিজ হৈছে এইখিনিয়ে হৈছে আৰু অলপ ৰেকৰ্ড কাগজ পাতি ইমানখিনি ৰোগীৰ কোনো ৰোগী ভয় খাবলগা হোৱা নাই ক্ষতিগ্ৰস্ত হোৱা নাই মানে ৰোগীসকল অলপ সাৱধান হৈছে অলপ আতংকিত হৈছিলে কাৰণ তেওঁলোকে ভয় খাবই কিন্তু কাৰো ক্ষেত্ৰত কোনো ক্ষয় ক্ষতি হোৱা নাই লেবৰেটৰী কেবাটা বন্ধ দেখা গৈছে চেম্পল তেওঁলোকে টেষ্ট কৰিবলৈ সুবিধা পোৱা নাই লেবৰেটৰী এইমাত্ৰ লেবৰেটৰী আপুনি কাষেৰে পাৰ হৈ আহিছে কিন্তু লেবৰেটৰী ৰোগীসকলে হাতত ৰিচিপ্ট লৈ তেওঁলোকে ৰখি আছে নাই সকলো আমাৰ কৰ্মচাৰীবিলাক ব্যস্ত হৈ গ'লতো জুই নুমোৱাৰ ক্ষেত্ৰত এতিয়া নিজ নিজ স্থানলৈ ঘূৰি আহিব কাৰো অসুবিধা নহয় এইখিনি ইতিমধ্যে চোৱা চিতা কৰি দিব আমাৰ জুই নিৰ্বাপন কৰাৰ যিটো ফায়াৰ ব্ৰিগেডৰ মানে ফায়াৰ চিষ্টেমটো ইয়াত আছে আৰু তাক আমি ক'ৰবাত ডিফেক্ট আছেনে তাৰ কাৰণে আমি সময়ে সময়ে অডিট কৰাওঁ যোৱা শনিবাৰে অডিট হৈছে আৰু তেওঁলোকৰ পৰা অথৰিটিয়ে যেতিয়া কয় যে ক'ৰবাত যদি কিবা লেপছ থাকে আমি লগে লগে সেইখিনি মেকআপ কৰোঁ গতিকে ইয়াত ক'তো আমি কৃত্ৰিমালী কৰা নাই এইখিনি কাম সম্পূৰ্ণ ধৰণে কৰাই থকা হৈছে আৰু সেইকাৰণেই নিশ্চয় এটা সৰু ৰুমৰ ভিতৰতে জুই আবদ্ধ থাকি আমি নুমুৱাবলৈ সক্ষম হ'লোঁ ডিছপ'জেবল এইবিলাক কেতিয়াৰ নহয় পুৰণা ৰেকৰ্ড আমাৰ পুৰণা ৰেকৰ্ড এইখিনি আমি টাইম সাৰি গ'ল এইখিনি